নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ মোৰ চেনেল দ্য এছ ডট কে ৱৰ্ল্ডলৈ। গুড ইভিনিং বন্ধু বান্ধৱীসকল, আজি আপোনালোকলৈ লৈ আহিছোঁ মুৰ্গীৰ ঠেঙৰ এটা ৰেচিপি। খাই মোৰ ভাল লাগে, আপোনালোকে কেনে পায় নাজানো, যদি ভাল পায় নিশ্চয় ঘৰত ট্ৰাই কৰি চাব। তাৰ কাৰণে ঠেংকেইটা ধুনীয়াকৈ চাফা কৰি লৈছোঁ, অলপ বেচন দিছোঁ আৰু দিম ইয়াতে অলপমান কৰ্ণফ্ল'ৰ পাউডাৰ। অলপ দিছোঁ কাশ্মীৰী পাউডাৰ, অলপ দিছোঁ জিৰা পাউডাৰ, অলপ দিছোঁ ধনিয়া পাউডাৰ আৰু অলপ দিম গৰম মচলা, অলপ সোৱাদ অনুসৰি নিমখ দিছোঁ আৰু দিম অলপমান হালধি পাউডাৰ। এইখিনি ধুনীয়াকৈ মেৰিনেট কৰি লওঁ। প্লেটখনত মেৰিনেট কৰিবলৈ অসুবিধা হৈছে, বেলেগ এটা বাচনলৈ লৈ লৈছোঁ। এইখিনি মেৰিনেট কৰি পেলাই অলপ সময় ৰাখি থ'ম। কেৰাহীখন পাতি তেলখিনি গৰম হোৱাত দি দিছোঁ ঠেংকেইটা এটা এটাকৈ। মোৰ ৰেচিপি ভিডিঅ'টো যদি চাই ভাল পায় নিশ্চয় ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, কাষতে থকা বেল আইকনটো দবাই দিব যাতে আহিবলগীয়া ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকে। এনেকৈ অলপ সময় কম জুইত ঢাকন দি পেলাই ফ্ৰাই কৰিম। অলপ সময়ৰ পাছত এয়া চাওক প্ৰায় সিজিছে, আধা সিজা হৈছে আৰু। আকৌ এবাৰ এইখিনি ঢাকন দি পেলাই অলপ সময় সিজিব দিম। প্ৰায় 10 মিনিটমান এনেকৈ ফ্ৰাই কৰাৰ পাছত এইখিনি হৈ গ'ল। এইখিনি এতিয়া কাঢ়ি থ'ম। ধুনীয়াকৈ সিজিছে, চাওক ৰঙচুৱা হৈ গৈছে। আকৌ বাকী থকাখিনি একেদৰে ফ্ৰাই কৰি ল'ম। এয়া চাওক এইখিনি সিজিছে, প্ৰায় ৰঙচুৱাকৈ সিজিছে। আৰু অলপ সময় ঢাকন দি সিজোৱাৰ পাছত এইখিনি ৰেডি হৈ গ'ল নমাব পৰাকৈ। এইখিনি এতিয়া কাঢ়ি থৈ ল'ম প্লেটখনলৈ। এয়া চাওক ৰেডি হৈ গ'ল, খাবলৈ বহুত সোৱাদ হয়। আপোনালোক বহুতে নিশ্চয় এইটো খাই ভাল পাব। তাৰ লগত খাবৰ কাৰণে এফালে অলপমান নহৰু, আদা, জলকীয়া, নেমু, নিমখ এনেকৈ মিক্সিত দি পেলাই কৰি লৈছোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোক সকলোলৈ অশেষ ধন্যবাদ থাকিল।